বন্ধুসকল আপোনালোকে যদি ইউটিউবত ভিডিও বনায় আপোনালোকে ইউটিউবত ভিডিও আপলোড কৰে তেনেহলে আজি মই এই ভিডিওত আপোনালোকক দেখাম যে আপোনালোকে কেনেকৈ আপোনালোকে ইউটিউবত শৰ্ট ভিডিও আপলোড কৰি আপোনালোকে বেছি ভিউজ আপোনালোকে গেইন কৰিব পাৰিব হয় বন্ধুসকল আপোনালোকে যদি আপোনাৰ শৰ্ট ভিডিওত বেছি ভিউজ আনিব বিচাৰে তেনেহলে এই সিক্ৰেট সেটিং কেইটা আপোনালোকে অন কৰক তাৰ পিছত চাবা আপোনাৰ আগৰ তুলনাত সেটিং কেইটা অন কৰাৰ পিছত আপোনাৰ বহুত ভিউজ আহিবলৈ আৰম্ভ কৰিব হয় বন্ধুসকল এই সেটিং কেইটা আৰম্ভ কৰিবলৈ হলে আপোনালোকক কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ্লিকেশন আপোনালোকে ডাউনলোড কৰিব নালাগে কোনো ধৰণৰ আপোনালোকে YT ষ্টুডিও এপ্লিকেশনটো আপোনালোকে নালাগে সিধা আপোনালোকে যাব লাগে ক্ৰম ব্ৰাউজাৰত হয় বন্ধুসকল ব্লগ ভিডিওটো আৰম্ভ কৰো বন্ধুসকল ভিডিওটো আৰম্ভ কৰাৰ আগতে যদি আপুনি চেনেলত নতুন আহিছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিওটো অলপমান ভাল লাগে তেনেহলে লাইক কৰি দিব এই সেটিং এটা অন কৰিবলৈ হলে প্ৰথমতে আপোনালোকে যাব লাগিব আপোনালোকৰ ক্ৰম ব্ৰাউজাৰত বা যিকিনো এটা মোবাইল ব্ৰাউজাৰত আপোনালোকে সাৰ্চ কৰিব লাগিব যে YT ষ্টুডিও ডেস্কটপ সাইট বুলি আপোনালোকে তাত সাৰ্চ কৰিব আপোনালোকৰ সিম্পলি এনেকুৱা ইন্টাৰফেস আহি যাব আপোনালোকৰ মই সাইটত যেনেকুৱা দেখিছো কেনেকুৱা ইন্টাৰফেস হ'ব আপোনালোকে সিম্পলি কি কৰিব আপোনালোকে অলপমান তলত এটা বস্তু দেখিবলৈ পাব ইয়াত সেটিং এটা অপচন পাব তলত ইয়াত আপোনালোকে এই যে দেখা পাই আছে সিম্পলি এই সেটিং অপচনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত অলপমান লোডিং লোৱাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকে একো উলটপলট কৰিব নালাগে সিম্পলি আপোনালোকে যত সেকেন্ড অপচন লিখা আছে চেনেল বুলি তাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা ইন্টাৰফেস আহিব আপোনালোকে প্ৰথমতে কি কৰিব লাগিব ইয়াত আপোনালোকে কান্ট্ৰি সিলেক্ট কৰিব লাগিব যাতে আপোনাৰ আপুনি যত যিটো কান্ট্ৰিত আপোনাৰ টাৰ্গেট অডিয়েন্স আপোনালোকে টাৰ্গেট কৰে সেই কান্ট্ৰিত দেখাবলৈ যেনেকা আমাৰ ইন্ডিয়া হয় ইন্ডিয়াৰ অডিয়েন্স পাবলৈ হলে ইয়াত সিম্পলি আমাৰ ইন্ডিয়া ইয়াত সিলেক্ট কৰিছো আৰু সেকেন্ডে আপোনালোকে ইয়াত কিৱৰ্ড দিয়াটো মেইন ইম্পৰ্টেন্ট বস্তু হৈছে কিৱৰ্ড দিলেহে আপোনাৰ যিটো ভিডিও টাইটেল সেই ভিডিও টাইটেলটো ইয়াত কিৱৰ্ড দিলেহে আপোনাৰ ভিডিওটো ভাইৰেল হোৱা বেছি চান্স থাকে সেয়ে আপুনি ইয়াত কিৱৰ্ডটো দিব যদি আপুনি শৰ্টস ভিডিও বনায় যেনেকৈ আপুনি যদি নতুন ৰিলস বনায় তেনে এতে দিব নিউ ৰিলস ইউটিউব শৰ্টস ভিডিও যেনেকৈ ইয়াত মই দিছো নিউ আসামিজ ফানি ভিডিও ইন আসামিজ এনেকুৱা ধৰণৰ আপোনালোকৰ যি ভিডিও কন্টেন্ট বা যি ভিডিও টপিকৰ ওপৰত আপোনালোকে যি ভিডিও বনায় সেই ভিডিও টাইটেলটো ইয়াত আপোনালোকে পেষ্ট কৰি দিব কপি কৰি যাতে আপোনাৰ সেই ভিডিওটো ইউটিউবত সাৰ্চ কৰিলে প্ৰথমতে আপোনাৰ ভিডিওটো আহে সেই কাৰণে আপোনাৰ ইয়াত কিৱৰ্ড দিয়াটো মেইন ইম্পৰ্টেন্ট বস্তু আছে কিৱৰ্ড আৰু আপোনালোকৰ ইয়াত কান্ট্ৰি তাৰ পিছত আপোনালোকে অলপমান তলত যাব ইয়াত দেখাবলৈ পাব আপোনালোকে আপলোড ডিফল্টস বুলি ইয়াত আপোনালোকে যাব গৈ পেলাই আপোনালোকে ইয়াত টাইটেলটো আগতে সিলেক্ট কৰিব আৰু আপোনালোকে এডভান্স সেটিংত গৈ ইয়াত আপোনালোকৰ ভিডিও ল্যাঙ্গুৱেজ কি আপোনালোকে যে অসমীয়াত ভিডিও বনায় তেনেহলে ইয়াত আপোনালোকে অসমীয়া সিলেক্ট কৰিব আৰু যদি আপোনালোকে হিন্দীত ভিডিও বনায় তেনেহলে আপোনালোকে ইয়াত হিন্দী সিলেক্ট কৰিব যেনেকৈ ইয়াত লেখা আছে ভিডিও ল্যাঙ্গুৱেজ সিম্পলি মই ইয়াত সিলেক্ট কৰিছো এটো মোৰ নতুন চেনেল হয় আপোনালোক দেখাই দিছো যাতে আপোনালোকে ভালদৰে বুজিব পাৰে সেই কাৰণে মই নতুন চেনেল দেখুৱাই দিছো যেনেকৈ ইয়াত এছামিজটো মই ক্লিক কৰিছো ক্লিক কৰাৰ পিছত ইফালে আহিব কেপশন সাৰ্টিফিকেশন এটো দিব নালাগে আৰু ইয়াত ক্যাটাগৰী আপোনালোকে যদি আপোনালোকে শৰ্ট ভিডিও বনায় তেনেহলে আপোনালোকৰ হ'ব এন্টাৰটেইনমেন্ট বা মিউজিক আপোনালোকে এন্টাৰটেইনমেন্টটো দিব পাৰে এন্টাৰটেইনমেন্টটো দিলে কি আপোনাৰ ভিডিও সাৰ্চ কৰিলে প্ৰথমতে ইউটিউবত আহিব এইবোৰ সেটিং অন কৰি আপোনালোকে সিম্পলি ইয়াত সেভ কৰি দিব সেভ কৰাৰ পিছত আপোনালোকে এটা কথা মনত ৰাখিব আপোনালোকে যেতিয়া আপোনালোকে ভিডিও আপলোড কৰাৰ পিছত আপোনালোকে ডাইৰেক্ট পাবলিশ কৰি নিদিব ভিডিওটো 24 ঘণ্টা বা 12 ঘণ্টাৰ বাবে আপোনালোকে ভিডিওটো আনলিষ্ট কৰি থৈ দিব তাক যাতে ইউটিউবে ভালদৰে আপোনাৰ ভিডিওটো অপটিমাইজ কৰি সঠিক অডিয়েন্সৰ আগলৈ আপোনালোকৰ ভিডিওটো দিব পাৰে সেই বন্ধুসকলৰ ভিডিওটো যদি অলপমান ভাল লাগিছে তেনে লাইক কৰিব আৰু যদি চেনেলত নতুন আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব